নমস্কাৰ মোৰ মৰমৰ ভাইটি ভণ্টীসকল আৰু ছাত্ৰ-ছাত্ৰীসকল যিসকলে অহা 15 আগষ্টৰ দিনা স্বাধীনতা দিৱস উপলক্ষে ভাষণ দিব বিচাৰে সেইসকলে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব কিয়নো এইটো ভিডিঅ' ঠিকুৱাম যে আপোনালোকে অহা 15 আগষ্টৰ দিনা কেনেকৈ চুমু ভাষণ প্ৰদান কৰিব পাৰিব অনুগ্রহ করে ভিডিওটি স্কিপ নকি প্রথম প্রহেক চাওক আর মোর চ্যানেল নতুন হলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করে মোর লগত থাকক আর ভিডিওটি শেয়ার করে আপনার বন্ধুবর্গকে চার কারণে সুযোগ প্রদান করব তো এটা আপনার জানাইছো এনেকাক আপনাদের 15 আগস্ট দিনা চুমু ভাষণ প্রদান করবেন প্রথমে কব নমস্কার আজি সবার সভাপতি মহোদয় অধ্যক্ষ মহোদয় শিক্ষক শিক্ষয়িত্রী সকল অভিভাবক সকল আৰু মৰমৰ বন্ধু বান্ধৱী ভাইটি ভণ্টী সকললৈ স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আজি আমি এই মহান অনুষ্ঠানটো উদযাপন কৰিবলৈ একত্ৰিত হৈছো আমি সকলোৱে জানো যে স্বাধীনতা দিৱস সকলোৰে বাবে এক শুভ উপলক্ষ ভাৰতৰ স্বাধীনতা দিৱস সকলো ভাৰতীয় নাগৰিকৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ দিন আৰু ইতিহাসক চিৰদিনৰ বাবে উল্লেখ কৰা হৈছে এইটো সেই দিন যেতিয়া আমি ভাৰতৰ মহান স্বাধীনতা সংগ্ৰামীৰ দ্বাৰা বহু বছৰ কঠোৰ সংগ্ৰামৰ পিছত ব্ৰিটিছ শাসনৰ পৰা মুক্তি পাইছিলোঁ ভাৰতৰ স্বাধীনতাৰ প্ৰথম দিনটো স্মৰণ কৰাৰ লগতে ভাৰতৰ স্বাধীনতাৰ বাবে প্ৰাণ ত্যাগ কৰা মহান ব্যক্তিসকলক স্মৰণ কৰিবলৈ প্ৰতি বছৰৰ 15 আগষ্ট তাৰিখে স্বাধীনতা দিৱস উদযাপন কৰা হয় ভাৰতবৰ্ষ 1947 চনৰ 15 আগষ্ট তাৰিখে ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল স্বাধীনতাৰ পাছত আমি আমাৰ নিজৰ ৰাষ্ট্ৰ আমাৰ মাতৃভূমি সকলো মৌলিক অধিকাৰ লাভ কৰিছোঁ আমি সকলোৱে এজন ভাৰতীয় নাগৰিক হিচাপে গৌৰৱ কৰা উচিত যে আমি এখন স্বাধীন ভাৰতত জন্মগ্ৰহণ কৰিছোঁ ইংৰাজী 1857 চনৰ পৰা 1947 চনলৈ বহুতো স্বাধীনতা সংগ্ৰামীয়ে দেশৰ বাবে জীৱন দান দিবলগীয়া হৈছিল ব্ৰিটিছ বাহিনীৰ এজন সৈনিক মংগল পাণ্ডে প্ৰথমে ভাৰতৰ স্বাধীনতাৰ বাবে ব্ৰিটিছৰ বিৰুদ্ধে মাত মাতিছিল পিছলৈ কেইবাজনো স্বাধীনতা সংগ্ৰামীয়ে সংগ্ৰাম কৰিছিল আৰু স্বাধীনতাৰ বাবে সিহঁতৰ জীৱন দান দিছিল আমি কেতিয়াও ভগৎ সিং ক্ষুদিৰাম বসু চন্দ্ৰশেখৰ আজাদ নেতাজী সুভাষ চন্দ্ৰ বসু আদি ত্যাগ পাহৰিব নোৱাৰি মহাত্মা গান্ধী এজন মহান ভাৰতীয় ব্যক্তি আছিল যিয়ে ভাৰতীয়সকলক অহিংসাৰ এক ডাঙৰ পাঠ শিকাইছিল এইখিনিতে মই মোৰ চুমু বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ তো এনেকুৱাকৈ আপোনালোকে অহা 15 আগষ্টৰ দিনা এখন চুমু ভাষণ প্ৰদান কৰিব পাৰে তো আপোনালোকে বিচাৰিলে লিখাখিনি স্ক্ৰীনশ্বট মাৰি ল'ব অন্যথা আপোনালোকে লিখিও ল'ব পাৰে তো আজি ইমানেই ধন্যবাদ